আজি মই দেখুৱাম ডিজি লকাৰ এপ্লিকেশ্যনত নিজৰ ডকুমেণ্টছ পত্ৰবোৰ কেনেধৰণে আপলোড কৰিবা, ডিজি লকাৰ কি হয় মই এটা ভিডিঅ'তে কৈছোঁ, কেনেধৰণে একাউণ্ট ক্ৰিয়েট কৰিবা মোবাইল আৰু ডেস্কটপৰে সেইটো দেখুৱাইছোঁ। যদি সেইবোৰ ভিডিঅ' চোৱা নাই, ডিজি লকাৰৰ বিষয়ে নাজানা, তেতিয়াহ'লে অলপ এতিয়া মই কৈ আছোঁ। ডিজি লকাৰ এটা প্লেটফৰ্ম হয়, গভৰ্ণমেণ্টৰ পৰাই দিয়া হৈছে পাব্লিকক। 10 GB লৈ স্পেচ দিয়া হৈছে, ষ্ট'ৰেজ দিয়া হৈছে। ডিজি লকাৰত নিজৰ ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰি ৰাখিব পাৰিবা, যেতিয়া মন যায় সেই সময় আকৌ ডাউনলোড কৰিব পাৰিবা। এতিয়া প্ৰশ্ন আহি আছে, ডিজি লকাৰত কিয় ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰি ৰাখিব লাগে? চোৱা, মই ক'বলৈ বিচাৰোঁ, কেতিয়াবা এনেধৰণে চিটুৱেশ্যন আহি যায়, বানপানী বা ঘৰত জুই লাগি যায়, সেই সময় নিজৰ ডকুমেণ্টছ পত্ৰবোৰ লছ হৈ যায়। যদি ডিজি লকাৰত আপলোড কৰি ৰাখা, তেতিয়াহ'লে ডিজি লকাৰৰ পৰা যেতিয়া মন যায় সেই সময় ডাউনলোড কৰিব পাৰিবা, জেৰক্স কৰিব পাৰিবা। তেতিয়াহ'লে ডিজি লকাৰত ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰি ৰাখিলে কি লাভ হয় এতিয়া মই কৈছোঁ অলপতে। এতিয়া মই দেখুৱাম মোবাইল এপ্লিকেশ্যনেৰে ডিজি লকাৰত কেনেধৰণে ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰিবা। গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা, ক'তো স্কিপ নকৰিবা। তাৰ আগতে ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰি দিয়া। আৰু যদি আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰা নাই, আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰি দিয়া। এতিয়া কি কৰিবা, সবাৰ আগতে ডিজি লকাৰ এপ্লিকেশ্যনটো নিজে নিজৰ মোবাইলতে অপেন কৰিবা। ডিজি লকাৰ এপ্লিকেশ্যনৰ ডাউনলোডৰ লিংক এইটো ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত আছে। ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনৰ লিংকত ক্লিক কৰাৰ পিছতে ডিজি লকাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰিবা। মই ডিজি লকাৰ এপ্লিকেশ্যনটো অপেন কৰি দিছোঁ আৰু মোৰ লগইন পিন যোনটো হয়, লগইন পিনটো এই বক্সত এণ্টাৰ কৰিছোঁ। ইয়াতে লগইন পিন ভুল কৈ আছে, মই আকৌ শুদ্ধকৈ এণ্টাৰ কৰি দিছোঁ। আৰু এতিয়া ইয়াতে চোৱা, দেখি পাই আছা, লগইন হৈ গৈছোঁ ডাইৰেক্টলি ডিজি লকাৰ এপ্লিকেশ্যনতে। চোৱা, মই আগৰ পৰা আধাৰ কাৰ্ড আৰু পেন কাৰ্ড আপলোড কৰি ৰাখিছিলোঁ ডিজি লকাৰত, ইয়াতে মোক দেখুৱাই আছে। এতিয়া যদি আপলোড কৰিবলৈ হয় নতুনকৈ, তেতিয়াহ'লে ইয়াতে 3 লাইন আছে, 3 লাইনত ক্লিক কৰিব লাগিব। আৰু 3 লাইনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা আপলোড ডকুমেণ্টছ এটা অপশ্যন আছে, এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ আপলোড ডকুমেণ্টছ অপশ্যনত। ক্লিক কৰাৰ পিছতে ইয়াতে অলপ সময় ব্ৰাউজিং হ'ব। ব্ৰাউজিং হোৱাৰ পিছতে ইয়াতে চোৱা, দেখি পাই আছা, 3টা ফল্ডাৰ আছে। মই ফল্ডাৰ বনাই ৰাখিছোঁ, এপ্লিকেশ্যনত ফল্ডাৰ বনোৱাৰ বৰ্তমান সময় অপশ্যন নাই। যদি ফল্ডাৰ বনাবলৈ হয়, তেতিয়াহ'লে ডেস্কটপত বা মোবাইলৰ ব্ৰাউজাৰত লগ ইন কৰিব লাগিব। ফল্ডাৰ কেনেধৰণে ক্ৰিয়েট কৰা হয় মই আগতে দেখুৱাইছোঁ। মই কি কৰিম, ইয়াতে ফল্ডাৰটো অপেন কৰিম, মাই আইডি কাৰ্ড। ইয়াতে মোৰ আইডি কাৰ্ডবোৰ দেখুৱাই আছে, মই এই ফল্ডাৰত আপলোড নকৰোঁ। মই কি কৰিম, মাই ফেমিলি আইডি কাৰ্ড অপশ্যনেই চইচ কৰিম, ঠিক আছে? ফেমিলি আইডি কাৰ্ড অপশ্যন চইচ কৰাৰ পিছত ইয়াতে চোৱা, মোৰ ফেমিলিৰ ডকুমেণ্টছ পত্ৰবোৰ আপলোড কৰাৰ বাবে ফল্ডাৰটো বনাই ৰাখিছিলোঁ। ইয়াতে ৰেচন কাৰ্ড আছে আৰু স্কুল চাৰ্টিফিকেট আছে মোৰ সৰু ভাইটোৰ। এতিয়া মই আৰু এখন চাৰ্টিফিকেট আপলোড কৰি দেখুৱাম। মই কি কৰিম, ইয়াতে আপলোড আইকন আছে, আপলোড আইকনত ক্লিক কৰিম। মই ইয়াতে কণ্টেণ্ট ফ্ৰম আদাৰ এপছ অপশ্যনেই চইচ কৰিম, কিয়নো এখন ডকুমেণ্টছ মই আপলোড কৰিম, ঠিক আছে? আৰু ডকুমেণ্টছ আপলোড কৰাৰ বাবে ইয়াতে পেজখন খুলি আহি গৈছে। এতিয়া কি কৰিব লাগিব, ইয়াতে ফটোজ বা নিজৰ গেলেৰী চইচ কৰিব লাগিব। মোৰ গেলেৰী হয় ফটোজ অপশ্যনত, তেতিয়াহ'লে ফটোজ অপশ্যনত ক্লিক কৰি দিছোঁ। আৰু ক্লিক কৰাৰ পিছত এতিয়া ফটোখন ইয়াৰ পৰা চইচ কৰিব লাগিব। আৰু যদি নিজৰ PDF হয়, তেতিয়াহ'লে PDFখন চইচ কৰিব লাগিব। PDF বা ফটো ৰূপতে আপলোড কৰিব পাৰিবা, মই কৈছোঁ অলপ আগতে। মই ফটোখন চইচ কৰিম, যোনখন ফটো আপলোড কৰিবলৈ বিচাৰি আছোঁ। মই ফটোখন ইয়াৰ পৰা চইচ কৰি লৈছোঁ, ইয়াতে চোৱা ফটোখনৰ ওপৰত ক্লিক কৰিছোঁ। আৰু ক্লিক কৰাৰ পিছতে ইয়াতে আপলোড হৈ আছে, অলপ সময় ৱেইট কৰিব লাগিব। মই ৱেইট কৰিম। চোৱা, দেখি পাই আছা, ফটোখন আপলোড হৈ গৈছে, ইমেজ ফাইলতে আছে। মই এবাৰ বেক কৰিম, আৰু বেক কৰাৰ পিছতে এতিয়া মই মাই ফেমিলি আইডি কাৰ্ড ফল্ডাৰৰ ওপৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে দেখি পাই আছা, ইমেজ ৰূপত আপলোড হৈ গৈছে। যদি মই এই ইমেজত ক্লিক কৰোঁ, তেতিয়াহ'লে ইয়াতে ফটোখন অপেন হৈ গৈছে, নিশ্চয় দেখি পাই আছা। এনেধৰণে নিজে ফটো আপলোড কৰিব পাৰিবা বা PDF ৰূপতো আপলোড কৰিব পাৰিবা ডকুমেণ্টছ পত্ৰবোৰ। যদি আপলোড কৰাত কিবা অসুবিধা হৈছে বা এইটো ভিডিঅ'ৰ বিষয়ে কিবা জানিবলগীয়া আছে, মোক কমেণ্টত কোৱা। তেনেহ'লে আজিলৈ ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। বাই বাই।